মুখে যদি কুন্দরী রমণী অর্পণ করি। তই ঠিকেই কৈছ। পৃথিৱী ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী নাৰী আৰু অন্য কোনো নাই। তই চলে গলে কিবা কৌশল কৰি হলেও সৰস্বতীক বিবাহ কৰবই। তই চলে গলে কিবা কৌশল কৰি হলেও সৰস্বতীক বিবাহ কৰবই। তই চলে গলে কিবা কৌশল কৰি হলেও সৰস্বতীক বিবাহ কৰবই। রানী